গুড মর্নিং ফ্রেন্ডস, কি খবর আপোনালোক? আশা করো সকলোৱে ভালেই হোক। ইয়াতে ৰাতিপুৱা হৈ উঠি এতিয়া ল'ৰাজনী হৈ উঠিছে পোনে, এতিয়া দাঙি লৈছোঁ মই, নহ'লে কান্দি থাকিব যে আপোনালোকে। আৰু এটা কথা, আজি মোৰ ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চাই থাকক। আজি আকৌ এটা গিফ্ট হ'বলৈ গৈ আছে দোকানত, আপোনালোকে কি গিফ্ট কৰিম কি নকৰিম আপোনালোকে চাই থাকক। আৰু মই যেনেকৈ সদায় ফাৰ্ষ্ট কাষ্টমাৰ গিফ্ট কৰোঁ, আজিও ফাৰ্ষ্ট কাষ্টমাৰকে গিফ্ট কৰিম। আৰু মোৰ ভিডিঅ'টো নতুন হয় যিহেতু ছাবস্ক্ৰাইব কৰি লওক, শ্বেয়াৰ কৰি দিয়ক সবেই যাতে ভিডিঅ'টো পায়। এতিয়া দেখিছে চাগে আপোনালোকে ঘৰৰ পৰা ওলাইছোৱা দোকানলৈ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। আৰু মোৰ চেনেলটো নতুন হয় যিহেতু আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক সবেই। আৰু আপোনালোকক গিফ্টটো কৰি আছোঁ, আজি দোকানত কি দিম গিফ্ট কি নিদিম আপোনালোকক দেখাই আছোগৈ দোকানত বলক। এতিয়া আপোনালোকে চাই থাকক এতিয়া মোৰ ভিডিঅ'টো। ইতিমধ্যে মই দোকান পাই গ'লোহি, পাই আহি ভাবি আছোঁ এতিয়া কি গিফ্ট দিওঁ, তাকে ভাবি আছোঁ। আপোনালোকেও কমেণ্ট কৰি জনাব আগৰ ভিডিঅ'বিলাকত, আৰু কি গিফ্ট দিলে ভাল হ'ব, কি গিফ্ট নিদিলে ভাল হ'ব আপোনালোকে কমেণ্ট কৰি জনাব, গিফ্ট কি কি দিব লাগে আপোনালোকে। এতিয়া মই ভাবি আছোঁ কি গিফ্ট দিওঁ, বৰষুণ দি আছে যিহেতু, আজি ভাবিছোঁ মই ছাতিকে গিফ্ট দি দিওঁ। ইয়াৰ ছাতি ৰখাই দিছোঁ, এতিয়া চাই লওক। আৰু চেনেলটো যিহেতু হয় নতুন, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰি দিব, সবেই পাব ভিডিঅ'টো। ইয়াত চাওক, ইয়াৰ ছাতি তিনিটা ৰখাই দিছোঁ আপোনাৰ। এইটো মতা মানুহৰ ছাতি দেখিছে চাগে, ডাঙৰ ছাতি হয়। এইটো মাইকী মানুহৰ ছাতি, এইটো হ'ল সৰু ল'ৰা ছাতি। তিনিটাৰ ভিতৰত এটাই গিফ্ট পাব, যোন নহওক যদি প্ৰথম আহে যদি মতা মানুহ, মতা মানুহৰ ছাতিটো পাব, যদি মাইকী মানুহ আহে মাইকী মানুহৰ ছাতিটো পাব, যদি সৰু ল'ৰা আহে সৰু ল'ৰা ছাতিটো পাব। তিনিটাৰ ভিতৰত এটাই মানে গিফ্টটো পাব, আপোনালোকে চাই থাকক গিফ্টটো দিয়া দেখাই আছোঁ, কোন আহে নহয় আজি, কপাল কাৰ ভাল হয় তাকে চাওঁ। এতিয়া দেখিছে চাগে, এতিয়া মোৰ দোকানত এয়া যতীন্দ্ৰ দত্ত, এয়া দেৱজিত মানে বহি আছে, এতিয়া মানে কাষ্টমাৰ নাই, ৰাতিপুৱা যে দোকানখন খুলি মোৰ দোকানত আহিছে এতিয়া। ইয়াত দেখিছে চাগে, গুড মৰ্ণিং গাইছ, কিবা এটা কৈ দিয়া, চাই থাকক ভিডিঅ'টো। আৰু কাষ্টমাৰ আহিলে আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো। এতিয়া আপোনালোকক ক'বলৈ গৈ আছোঁ মোৰ এড্ৰেছটো দিব গৈ আছোঁ, মোৰ দোকান ক'ত, মোৰ ঘৰ ক'ত। আপোনালোকে ভাবিছে চাগে মোৰ দোকান ক'ত, মোৰ ঘৰ ক'ত, মই সকলো আপোনালোকক ক'বলৈ গৈ আছোঁ এতিয়া। মোৰ হ'ল দোকান আপোনালোকৰ মৈধল হয়, ধেমাজি মৈধল বুলি কয়। আপোনালোকে মৈধলৰ শনিবাৰ বজাৰ পোনে পোনে মোৰ দোকানখন দেখিব আপোনালোকে। আৰু মোৰ দোকানত গগৈ হ'লচেল বস্তালয় বুলি ছাইনবোৰ্ড আছে, আপোনালোকে চাব পাৰিব। আৰু মোৰ ঘৰ হ'ল ধেমাজি মৈদল সুবাহিত হয়, মোৰ ঘৰটো প্ৰায় ইয়াৰ পৰা মিনিমাম 6 কিলোমিটাৰ দূৰত হয় মৈদলৰ পৰা। আপোনালোকে ইমান দূৰৰ পৰা মই দোকান দিওঁহি ইয়াত, আৰু কেতিয়াবা আপোনালোকে আহিব পাৰিব মোৰ দোকানত, কেতিয়াবা বস্তু চস্তু চাব পাৰিব, ৰেটটো চাব পাৰিব। আৰু আপোনালোকৰ ৰেটটো মই কমেই লগাওঁ, প্ৰায় বস্তু আপোনালোকে ৰখাই দিছোঁ, আপোনালোকে কি যি বস্তু বিচাৰে তাকে পাব, মানে আপোনালোকক দিবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব আপোনালোকে, আৰু যিমান পাৰোঁ মই আপোনালোকক কমত বস্তু দিবলৈ চাম। ইতিমধ্যে এতিয়া আমাৰ ফাৰ্ষ্ট কাষ্টমাৰ আহি গ'ল, ইয়াত দেখিছে চাগে, আমাৰ গাঁৱৰে হয় দাদা এজন হয়, ইয়াত দেখিছে চাগে। এতিয়া দাদাক গিফ্ট কৰিম আমি, এতিয়া চাই লওক আপোনালোকে। দাদাৰ কাৰণে এটা ছাতি ৰাখি দিছোঁ, বৰষুণৰ বতৰ যিহেতু, দাদা এইটো আপোনাৰ গিফ্ট হয় আপোনাৰ, মানে আপুনি ফাৰ্ষ্ট কাষ্টমাৰ আহিলে এটা গিফ্ট কওঁ সদায়, আপোনাৰ আজি ফাৰ্ষ্ট কাষ্টমাৰ হয়, আপুনি গিফ্টটো পাম বুলি ভাবিছিলে নেকি? ঠিক আছে, কেতিয়াবা কেতিয়াবা আহি থাকিব মোৰ দোকানত, আকৌ আপোনাৰ কপাল ভাল হ'লে আকৌ গিফ্টটো পাব আমাৰ হাতে। বাকী গিফ্টটো পাই ভালে লাগিছে চাগে, ভালে লাগিছে, আপোনাৰ এতিয়া বৰষুণৰ বতৰ যে আকৌ ছাতিটো দিছোঁ ইউজ কৰিব পাৰিব। ঠিক আছে দাদা, এতিয়া কিবা চুট এযোৰ লৈছে সৰু ল'ৰা, আপোনাক গিফ্টটো দিছোঁ চাই থাকক। এতিয়া গিফ্টটো দিয়া হৈ গ'ল, মই আপোনালোকক প্ৰায় গিফ্টটো দিবলৈ চেষ্টা কৰিম আপোনালোকক যিমান পাৰোঁ। আৰু আপোনালোকে কি কি গিফ্ট দিলে ভাল হ'ব আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মোৰ ভিডিঅ'টো নতুন হয় যিহেতু ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰি ল'ব, আপোনালোকক ভাল ভাল ভিডিঅ' দি যাবলৈ মই চেষ্টা কৰিম। আজি ভিডিঅ'টো ইমানতে সামৰিম বুলি আহিছোঁ, কাইলৈ পুনৰ লগ পাম, বাই বাই।